everyone, Assamese Kids Learning Habului স্বাগতম জনাইছো আজিৰ ভিডিওটি মই ফনিক সাউন্ডৰ ওপৰতে লৈ আহিছো ইয়াৰ আগৰ ভিডিওটিত মই ফনিক সাউন্ড অফ এলফাবেটস ইন Assamese অৰ্থাৎ ইংৰাজী এলফাবেটস কেইটাৰ ফনিক সাউন্ড অসমীয়াত কেনেকুৱা হয় তাৰ ভিডিও এটা আপলোড কৰিছিলো আপোনালোকে যদি ভিডিওটি চোৱা নাই লিংক ডেসক্ৰিপচন বক্সত দি দিম তেতিয়া হলে আপোনালোকে চাই ল'ব পাৰিব আজিৰ ভিডিওত মই A letter to blend kori orthat jura logai keneke 2 letter words or 3 letter words গঠন কৰিব পাৰি হেইটো দেখুৱাম কিন্তু তাৰ আগতে আপোনালোকৰ শিশুসকলক ফনিক সাউন্ড খিনি শিকাবই লাগিব যদি ফনিক সাউন্ড খিনি নাই জানে তেনেহলে হিহতে এই লেটাৰ ব্লেন্ড কৰাটো নোৱাৰিব সেই কাৰণে প্ৰথমতে ফনিক সাউন্ড খিনি শিকাই লব তাৰ পিছত A letter blendingৰ পৰা স্টাৰ্ট কৰিব আহক তেন্তে আজি মি A letter blend কৰি কেনেকে গঠন কৰা হয় হেয়া চাই লম ধৰি লৈছো যে আমাৰ শিশুসকলে ইতিমধ্যে ফনিক সাউন্ড জনা হৈ গৈছে ফনিক সাউন্ড খিনি এদিনতে নাজানিব হিহতক কমেও 5-6 দিন বা 10 দিন অভ্যাস কৰাব লাগিব তাৰ পিছতহে এইখিনি আহিব আমি এ বি ব এ ব হেনেকে নকৰাও এ বি ব তেনেকে নকৰাও আমি কেৱল সাউন্ড কৈ যাম কৈছই নহয় আমি ধৰি লৈছো আমাৰ শিশুসকলে ইতিমধ্যে আমাৰ ফনিক সাউন্ড খিনি জনা হৈ গৈছে গতিকে এতিয়া আমি কেনেকে পঢ়িবলৈ কান এ ব এপ এটো এটা গঠন হল 2 letter words এ দ এট এ গ এক M am no an po app to at এতিয়া আমি এই এপ তো পাইছিলো যে এ ব এপ এই এপ ফ্যামিলিটো লগ লগাই কেনেকে তিনিটা লেটাৰৰ ওয়ার্ডস গঠন কৰিব পাৰি হেইটো চাম ইয়াতো আমি কেৱল সাউন্ড বিলাকহে কম আখৰটো ফনিক সাউন্ডটো কম ক এপ ক্যাপ দ এপ ডেপ জ এপ জেপ ত এপ ট্যাপ ন এপ ন্যাপ ল এপ ল্যাপ ফ এপ ফ্যাপ গ এপ গ্যাপ এতিয়া আমি এ দ এড এই ফ্যামিলিটো লগ লগাই কেনেদৰে 3 letter words গঠন কৰিব পাৰি হেয়া চাম ব এড বেড ল এড লেড দ এড ডেড ম এড ম্যাড হ এড হ্যাড প এড প্যাড স এড সেড র এড red এতিয়া আমি সাম egg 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 এই egg ফ্যামিলি টু জোড়া লগাই কেনেকে 3 letter words গঠন কৰা হয় এতিয়াও কৈছো নহয় আমি আমাৰ শিশুসকলক কেৱল সাউন্ড বিলাকহে কৈ যাম আমি ধৰি লৈছো যে আমাৰ শিশুসকলে ইতিমধ্যে আমাৰ ফনিক সাউন্ড খিনি জনা হৈ গৈছে ব egg bag গ egg gag ল egg leg र एक rag न एक neck w एक wag sh एक sag t एक tag h एक hag এতিয়া আমি m ফ্যামিলি টু জোড়া লগাই কেনেকে 3 letter words গঠন কৰা হয় হেয়া চাও আহক দ am dam r am ram j am jam y am yam b am bam s am sam h am ham এতিয়া এ ন an ফ্যামিলি টু জোড়া লগাই কিদৰে আমি 3 letter words গঠন কৰো হেতু চাও আহক ক an can f an fan m an man p an
pan, r and ran, v and van, b and ban, t and ten. এতিয়া আমি app family blend কৰি কিদৰে 3 letter words গঠন কৰা হয় সেইটো চাওঁ আহক ক app cap l app lab m app map r app rap n app nap t app tap t app এনেকেও শিকাব পাৰি ট এপ টেপ য় এপ য়াপ গ এপ গেপ স এপ স্যাপ জ এপ জেপ এতিয়া আমি ট এট এই ফেমিলিটো ব্লেন্ড কৰি অৰ্থাৎ জোৰা লগাই কিদৰে 3 letter words গঠন কৰা হয় হেয়া চাম ব এট b at bat k at cat f at fat h at hat m at mat r at red p at pet এইখিনি কিন্তু আমাৰ শিশুসকলক একেদিনে আমি কৰাবলৈ চেষ্টা কৰিলে নহব এদিন এটা ফেমিলি ধৰিলো এট ফেমিলি এদিন এপ ফেমিলি এদিন তেনেকে এম ফেমিলি সেইবিলাক সকলোবিলাক এদিন বা দুদিন তেনেকে প্ৰেক্টিছ কৰাব লাগিব তাৰ পিছতহে সিহঁতে পাৰিব যদি আমি একেদিনে কৰাব চেষ্টা কৰোঁ তেতিয়া সিহঁতৰ মূৰত একো নুহুমাব যেতিয়া আমাৰ শিশুসকলে এই গোটেই কেইটা ফেমিলি জনা হৈ যায় তাৰ পিছত আমি সিহঁতক ব্লেন্ড নকৰাকৈ ডাইৰেক্ট এনেকে পঢ়িবলৈ শিকাব পাৰো প্ৰথমতে আমি এপ ফেমিলি এট ফেমিলি এক ফেমিলি এম ফেমিলি এন এপ এট একেলগে দিলেও দিব পাৰে বা এদিন এই এপ ফেমিলিটো দিলে পঢ়িব ক এপ ক এ ব এনে হয় ক এপ দ এপ ডেপ জ এপ জেপ ন এপ নেপ ত এপ টেপ গ এপ গেপ ল এপ লেপ এনেকৈ পঢ়িবলৈ শিকাব কৈছোঁ নহয় যদি আপোনালোকে ভাবিছে যে আপোনালোকৰ শিশুসকলে পঢ়িব জনা হৈছে তেনেহ'লে গোটেইখিনি দি দিব পাৰে আৰু যদি ভাবিছে নাই এটা প্ৰেক্টিছ কৰিম তেনেহ'লে প্ৰথমতে এপ ফেমিলিটো দিব তাৰপিছত এড ফেমিলি দিব এক ফেমিলি দিব দেখিব এ লেটাৰ ব্লেন্ড কৰি সিহঁতে 2টা আৰু 3টা ৱৰ্ড অতি সহজে পঢ়িব পৰা হ'ব এনেকৈ লিখিও ল'ব পাৰে আৰু যদি আপোনালোকৰ কিতাপত আছে এয়া মোৰ ছোৱালীৰ কিতাপ সিহঁতৰ এনেকৈ দিয়া আছে এ ফেমিলি কে এব কেপ দ এপ ডেপ জ এপ জেপ ন নেপ এনেকৈ সিহঁতৰ কিতাপত দিয়া আছে গতিকে মোৰ ছোৱালীক মই কিতাপৰ পৰাও পঢ়াব পাৰোঁ বা এনেকৈ লিখি পেলাইও পঢ়াব পাৰোঁ গতিকে আপোনালোকে যদি ভাবে যে নাই আমাৰ কিতাপ নাই তেনেহ'লে এনেকৈ লিখি পঢ়াব পাৰে গতিকে আজিৰ ভিডিঅ'টি ইমানতে সামৰোঁ নেক্সট ভিডিঅ'ত মই লেটাৰ ই ব্লেন্ড কৰি কিদৰে শব্দ গঠন কৰা হয় সেয়া দিম গতিকে নেক্সট ভিডিঅ'টি চাবলৈ নাপাহৰিব